গুড মর্নিং ফ্রেন্ড সকল, আশা করি সকলে ভালো আছা। সো ফ্রেন্ড সকল, আজি মই আপোনালোকৰ ওচৰত অতি বহুত বহুত ভাল খবৰ লৈ আনিছোঁ। সো ফ্রেন্ড সকল, আপোনালোকৰ বাবে অতি ব্রেকিং নিউজ। সো ফ্রেন্ড সকল, আসাম পুলিচৰ ফালৰ পৰা আকৌ 40টা পদ মুকলি হল। সো ফ্রেন্ড সকল, আপোনালোকে ইয়াৰ আগতে চিভিল ডিফেন্স আৰু হোমগার্ডৰ এনেকা পোষ্ট মুকলি হৈছিল, 40 বা 41টা পদত মুকলি হৈছিল। সো তেনেকুৱা আকৌ 40টা পদ মুকলি হৈছিল, কিন্তু ইয়াৰ মাজতে আৰু বেলেগ কথা আছে। আৰু এইবিলাক মানে যিবিলাক 40টা পদত চাকৰি পদ মুকলি হৈছে, এইবিলাকত মানে আপোনালোকৰ অনলি 10 পাছ হ'লেই ইয়াত এপ্লাই কৰিব পাৰিব, মানে মেট্ৰিক পাছ হ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব। সো বন্ধুসকল, আপোনালোকক আজিৰ এই ভিডিঅ'টোত সকলো ডিটেইলছ জনাই দিম। সো প্লাটুন কমাণ্ড, চিভিল ডিফেন্স আৰু হোমগার্ড। সো আপোনালোকৰ কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট নালাগে আৰু কোনো ধৰণৰ আপোনালোকৰ গ্ৰেজুৱেশ্যন নালাগে। সো আপোনালোকে অনলি মেট্ৰিক পাছ কৰিলে ইয়াত এপ্লাই কৰিব পাৰিব। সো বলক এতিয়া মই আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকক মই জনাই দিছোঁ, আসাম পুলিচ ৰিক্ৰুটমেণ্ট 2020 এপ্লাই অনলাইন ফৰ 40টা প্লাটুন কমাণ্ডাৰ পোষ্ট এণ্ড চিভিল ডিফেন্স এণ্ড হোমগার্ড অফ আসাম। সো আমাৰ আসামৰ ফালৰ পৰা দিয়া হৈছে এইবিলাক। সো আৰু আপোনালোকৰ লাষ্ট ডেটটো হৈছে, ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে লাষ্ট ডেটখন। সো 26/8/2020ৰ পৰা আপোনালোকৰ মানে এপ্লিকেশ্যন ডেটটো লাষ্ট ডেট এইটো হয়। আৰু আপোনালোকে ইয়াত মানে আগৰ যিবিলাক মানে প্লাটুন কমাণ্ডাৰৰ পোষ্ট হেৰি দিছিল, সো ইয়াত আপোনালোকৰ প্লাছ হৈছে মানে আৰু 5টা, সো টোটেল ইয়াত 29টা পোষ্ট মুকলি হৈছে, 35টা পদ মুকলি হৈছে। সো ফ্ৰেণ্ড অকল, তাৰপিছত আপোনালোকৰ চেলাৰী হ'ব 14,000-49,000 এণ্ড পাই গাৰ্ড 8,700 লোৱা হ'ব। সো তাৰপিছত আপোনালোকক ইয়াত চাওক আপোনালোকৰ মানে এজ ৰিলেশ্যনটো, এজ ৰিলেশ্যনটো কিমান হ'ব। ইয়াত আপোনালোকৰ 38 বছৰ মানে লেছ দেন, সো 18 তলত নহ'লে ইয়াত এপ্লাই কৰিব নোৱাৰিব। সো 18 ওপৰত হ'ব লাগিব। সো বন্ধুসকল, 18 বছৰ হওক, ইয়াত আপোনালোকক মেক্সিমাম 18 বছৰ হ'ব লাগিব। আৰু 1 জানুৱাৰীৰ পৰা আপোনালোকৰ 2020ৰ পৰা এই ৰিলেশ্যনটো আপোনালোকক ধৰা হ'ব। তাৰপিছত ইয়াত আছে SC ST, ইয়াত 5 বছৰ মানে ৰেহাই দিয়া আছে বয়সৰ কাৰণে, আৰু OBC MOBC কাৰণে 3 বছৰ। তাৰপিছত ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব বন্ধুসকল। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত আছে আপোনালোকৰ, দ্য কেণ্ডিডেট মাষ্ট বি দ্য আৰ্টছ চায়েন্স কমাৰ্চ, মানে আৰ্টছ চায়েন্স আপোনালোকে যিকোনো হ'ব পাৰে, ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব। সো তাৰপিছত আপোনালোকে ইয়াত আদাৰ কোৱালিফিকেশ্যন, যদি আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যন আছে তেনেহ'লে বহুত ভাল, মানে NCC B চাৰ্টিফিকেট অৰ হোমগার্ড ট্ৰেইনিং চাৰ্টিফিকেট যদি আপোনালোকৰ আছে তেনেহ'লে আপোনালোকৰ বাবে বহুত ভাল। আৰু যিসকল ফ্ৰেণ্ড নাই আৰু নাইয়ে, সো গতিকে তাৰপিছত ইয়াত এপ্লিকেশ্যন ফিজ, সো আপোনালোকৰ কোনো ধৰণৰ ফিজ নলোৱা হ'ব। তাৰপিছত ইয়াত আপোনালোকৰ আৰু বেলেগ এটা কি কৈছে চাওক, ইয়াত এটা ইম্পৰ্টেণ্ট কথা কৈছে। সো দ্য কেণ্ডিডেট হু ডিড নট দ্য এপ্লাই ইয়াৰলি, সো পাৰ্চন ইয়াৰ 19/2020 দ্য কমপ্লিট মানে নন কমপ্লিশ্যন অফ গ্ৰেজুৱেশ্যন মেক্সিমাম এডুকেশ্যন কোৱালিফিকেশ্যন। সো ইয়াত আপোনালোকৰ মানে গ্ৰেজুৱেশ্যন যিবিলাক কেণ্ডিডেট আছে ইয়াত এপ্লাই কৰিব নোৱাৰিব। সো আপোনালোকৰ অন্য মেট্ৰিক পাছ আৰু আপোনালোকৰ ইয়াত মানে যিকোনো আগৰ মানে এপ্লিকেশ্যন কৰা আছিল সেইবিলাক ইয়াত এপ্লাই কৰিব, নহ'লেও ইয়াত এপ্লাই কৰিব। মানে আগৰ যিবিলাক কেণ্ডিডেট এপ্লাই কৰিছে আৰু বেলেগ ইয়াত আপোনালোকৰ মানে যিখন এপ্লিকেশ্যনটো মানে পাব্লিছড হৈছিল মানে ছাবমিট অনলাইন এপ্লিকেশ্যন, সো 17/8/2020 আৰু আপোনালোকে ইয়াত এইটো ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। মানে যিসকল ফ্ৰেণ্ডে আগতে এপ্লাই কৰিছে এইবিলাক ফ্ৰেণ্ডক ইয়াতে এপ্লাই কৰিব নালাগে। সো ইয়াত এইটো মানে নতুন কেণ্ডিডেটে ইয়াত এপ্লাই কৰিব পাৰিব। সো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক। জয় আই অসম।